দুই মহৰ যুঁজত বিৰিণাৰ মৰণ, দুই মন্ত্ৰীৰ যুঁজৰ পৰিণতিত কৰ্মচাৰীৰ নিলম্বন, জনতা ভৱনত মন্ত্ৰী সিদ্ধাৰ্থৰ আচৰণ আৰু কৰ্মচাৰীক নিলম্বনক লৈ জৰুৰী বৈঠক, মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ পিছত আন্দোলন প্ৰত্যাহাৰ, সচিবালয় সেৱা সন্থাৰ, তদন্তৰ আশ্বাস মুখ্যমন্ত্ৰীৰ, সাত দিনৰ সময় ললে মুখ্যমন্ত্ৰীয়ে। আমাক সম্পূৰ্ণ অসম সচিবালয় সেৱা সন্থাক আজিৰ সভাই সম্পূৰ্ণ কৰ্তৃত্ব প্ৰদান কৰিছে। গতিকে বিষয়টো যিহেতু আমাৰ আলোচনাৰ বিষয়বস্তু হৈ আছে, গতিকে আমি তালৈকে অপেক্ষা কৰিম আৰু তাৰ পিছতো আমি সময় দিয়া আছে। সময়ৰ ক্ষেত্ৰত যদি ৰাজ্য চৰকাৰে সিদ্ধান্ত এটা ইতিবাচক সিদ্ধান্ত গ্ৰহণ কৰে আমি তালৈও অপেক্ষা কৰিম। শিক্ষা পৰিদৰ্শকৰ বদলিৰ এটা ফাইলক লৈ আৰম্ভ হৈছিল যুঁজখন। শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ অভব্য আচৰণ আৰু জনতা ভৱনৰ জ্যেষ্ঠ প্ৰশাসনিক সহায়ক চন্দন কাকতিৰ নিলম্বনৰ ঘটনাক লৈ তোলপাৰ হৈ আছে জনতা ভৱন। শক্তিমন্ত্ৰী তপন গগৈৰ চুপাৰিচ থকা সুকৃতি বুঢ়াগোহাঁই আৰু শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ চুপাৰিচ থকা নাছিৰ হুছেইনৰ বদলিৰ ফাইলক সমানে গুৰুত্ব দি বিপদত পৰিছিল এইজন চন্দন কাকতি। জেণ্টেলমেন সিদ্ধাৰ্থৰ ইগত লাগিছিল তপন গগৈক গুৰুত্ব দিয়াত। প্ৰথমে অসাংবিধানিক শব্দ প্ৰয়োগেৰে গালি গালা চন্দন কাকতিক আৰু পিছত নিলম্বনৰ নিৰ্দেশ চন্দন কাকতিক। এই সমগ্ৰ ঘটনাই অস্বস্তিত পেলাইছে তপন গগৈকো। অসম সচিবালয়ত এটা খুব চৰ্চা চলি আছিল মন্ত্ৰীবিলাক, আপোনাৰ নামটো সাঙুৰি খাই পৰিছে, কি ক'ব এইটো বিষয়ে? ঘটনাক লৈ বিৰোধী দলপতিৰ প্ৰতিক্ৰিয়া, বিষয়বোৰত নজৰ দিয়ক মুখ্যমন্ত্ৰীয়ে। সংসদীয় মন্ত্ৰী সভাৰ যি ব্যৱস্থা, নিৰ্দিষ্ট বিভাগৰ বাবে নিৰ্দিষ্ট মন্ত্ৰীক দায়বদ্ধ কৰা হয়, সেই দায়বদ্ধতাৰ পৰা বাহিৰত আহি যাব। সেই গতিকে মুখ্যমন্ত্ৰী মহোদয়ে এই ক্ষেত্ৰত মন্ত্ৰীসভাৰ তেখেতৰ যিসকল সতীৰ্থ তেখেতসকলকো মই ভাবোঁ যে পৰামৰ্শ দিয়া উচিত, যেন তেখেতসকলে নিজৰ নিজৰ যিখিনি দায়িত্ব সেই দায়িত্বৰ ভিতৰতে কাৰ্যবিহিত ব্যৱস্থা কৰে। ইফালে এই ঘটনাক লৈ সৰব হোৱা সচিবালয় সেৱা সন্থাই মুখ্যমন্ত্ৰীৰ আশ্বাস অনুসৰি বাট চাব নিৰ্ধাৰিত সাত দিনলৈ। মুখ্যমন্ত্ৰী মহোদয়ে গোটেই বিষয়টোত হস্তক্ষেপ কৰিছে, আমি অত্যন্ত আশাবাদী অতি শীঘ্ৰে গোটেই বিষয়টো নিষ্পত্তি হ'ব। সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে কৈছে যে যিহেতু ছাছপেনশ্যনৰ ফালে কথাটো গৈছিল, এটা ইনকোৱাৰি কৰি প্ৰায় এসপ্তাহৰ ভিতৰতে গোটেই বিষয়টো ফলপ্ৰসূ সমাধানৰ ফালে আগবাঢ়িব। সচিবালয় সেৱা সন্থাৰ আশা মুখ্যমন্ত্ৰীয়ে ন্যায় দিব দুই মন্ত্ৰীৰ ক্ষমতা কেন্দ্ৰিক যুঁজৰ বাবে নিলম্বিত হোৱা চন্দন কাকতিক। কেমেৰা পাৰ্চন উজ্জ্বলৰ সৈতে আকাশ হাজৰিকাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।